করাবলৈ আহিছা? এতিয়া কোৱাচোন মোৰ ছোৱালীজনী তোমালোকৰ কাৰ পছন্দ হৈছে? মনত ৰাখিবা, জোঁৱাই কিন্তু মোৰ এজনেই হবা। ও প্ৰথম দৰাই কৈ সদাগৰ চাই বিয়া কৰা কন্যাক মই জানিবা নিশ্চয়, বিয়া কৰা কন্যাক মই জানিবা কোনজন দৰাৰ লগত
আগত বিয়া হব হব কথা সদাগরক ভাঙি ইপাতি কম অ তিনি মাহৰ সময় লৈ গৃহক আহিলা ভাগ্য
লগরি হয়রা ও বিকারি তো মনে হবে
অভস্মরটো পোলালো